আজি লোক কল্যাণ দিবস আৰু লোক সেৱা এৱাৰ্ডো আমি আগবঢ়াইছোঁ। আজিৰ দিনত আমাৰ ভাৰতৰত্ন লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ মহাপ্ৰয়াণ দিৱস আজি আপোনালোকে জানেই। আৰু আমাৰ চৰকাৰ অহাৰ পাছতে এই দিৱসটো আজি লোক কল্যাণ দিৱস হিচাপে ঘোষণা কৰা হৈছে। আৰু আমি চৰকাৰী কাজ কৰ্মত আমাৰ যিসকল আমি সমাজের হকে আমি ধুনীয়াকৈ সেৱা আগবঢ়াও, আমি তেওঁলোকক গোটেই অসমত বিভিন্ন ডিপাৰ্টমেণ্টের ফলৰ পৰা মাতি তেওঁলোকক এটা এনকাৰেজ কৰাৰ কাৰণে আজি আৰু এই দিনটোৰ মহত্ব সমাজলৈকে লৈ যোৱাৰ কাৰণে আমি প্ৰয়াস কৰি আছোঁ চৰকাৰে ফলৰ পৰা। আপোনালোকে জানেই যে আমাৰ ভাৰতৰত্ন গোপীনাথ বৰদলৈ ডাঙৰীয়া এই অসমৰ কাৰণে, এই ৰাষ্ট্ৰৰ কাৰণে, এই ৰাজ্যৰ কাৰণে যিমান অৰিহণা আছে বিভিন্ন দিশত, এই কথাখিনি লৈ আজি গোটেই অসমৰ প্ৰতিখন জিলাত আৰু আমাৰ কেন্দ্ৰীয়ভাৱে আমাৰ দিশপুৰতো বা আমাৰ ৰাজ্যতো আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰ উপস্থিত থাকি আজিৰ দিনৰ তাৎপৰ্য মহত্ব আৰু লগে লগে যাতে আমি এই ৰাজ্যৰ হকে আমি যিসকলে চৰকাৰী বিভিন্ন বিভাগত আমি কাম কৰোঁ, আমি যাতে একেবাৰে নিষ্ঠা সহকাৰে আমি এই ৰাজ্যৰ কাৰণে আমি কাম কৰি যাব পাৰোঁ, সেৱা আগবঢ়াব পাৰোঁ, তাৰ কাৰণে আজি প্ৰতিখন ডিষ্ট্ৰিক্টত এই কাৰ্যক্ৰম আৰম্ভ হৈছে। মাননীয় মুখ্যমন্ত্ৰী এবাৰ দায়িত্ব লোৱাৰ পাছতেই এনেকুৱা কাৰ্যক্ৰম প্ৰথম আৰম্ভণি ক'ব পাৰোঁ। আৰু প্ৰতিজন মন্ত্ৰীক আমাৰ বিভিন্ন জিলাৰ দায়িত্ব দিয়া হৈছে। ময়ো এটা ধুনীয়া ডিষ্ট্ৰিক্ট, এটা ঐতিহ্যপূৰ্ণ ডিষ্ট্ৰিক্ট এই শোণিতপুৰৰ তেজপুৰ চহৰত আহিছোঁ। আজি আমাৰ ইয়াতে এটা এই ক'ব পাৰোঁ যে আমাৰ এই অনুষ্ঠানটো উপলক্ষে ইয়াৰ ৰাইজ, ইয়াৰ যিসকল কৰ্মচাৰী তেওঁলোকৰ লগতে মিলি আমি কথাখিনি আদান প্ৰদান কৰাৰ কাৰণে চেকা লৈ গৈছে, ইঞ্জিন লৈ গৈছে কোনোবাই? নাই নাই, এনেকুৱা নহয়, মই নিজে গৈছোঁ, মই দেখিছোঁ। আৰু আমি এই পিংক বাছটোও যাতে আকৌ আমি অনৰোধত আনিব পাৰোঁ তাৰ কাৰণেও আমি এটা প্ৰয়াস চলাই আছোঁ। হঠাৎ কিয় বন্ধ কৰি দিব লগা হ'ল? হঠাৎ বন্ধ কৰি দিবলগীয়া হ'ল বিভিন্ন নিশ্চিতভাৱে কাৰণ আছিল। আৰু মই দায়িত্ব লোৱাৰ পাছতে মই পাৰ্চনেলি গৈ চাই আহিছোঁ। আপোনালোকে জানে কৰ্পৰেশ্যন আজিৰ দিনত মই বাৰম্বাৰ কৈ আছোঁ যে ঠিকে প্ৰফিট মেকিং অৰ্গেনাইজেশ্যন হিচাপে এই মুহূৰ্তত নাই, এটা টাইমত আছিল নিশ্চিতভাৱে জানে আপোনালোকে, তো লুজিং কনচাৰ্ণ হিচাপেই আজিৰ দিনত চিহ্নিত হৈছে। কিন্তু আপোনালোকৰ জৰিয়তে মই এই কথাও কৈছোঁ যে আমি উইদিনে ইয়াত আমি চেষ্টা কৰিম, আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ায়ো প্ৰয়াস লৈ আছে যাতে আমাৰ এইটো আকৌ প্ৰফিট মেকিং অৰ্গেনাইজেশ্যন হিচাপে আমি আকৌ আমাৰ চিনাকি আমি দিব পাৰোঁ। আৰু আপুনি যেনেকুৱা পিংক বাছৰ কথা কৈছে বা বিভিন্ন ঠাইত আমাৰ বাছবিলাকো কিছু কাৰণত হয়তো বা পৰি আছে মেৰামতিৰ অভাৱত, আমি অনুৰোধত আনিব পৰা নাই, তো এই ক্ষেত্ৰত আমি চেষ্টা কৰি যাম। তাকে এই কথাটোতো আপুনি যিটো কৈছে আমি অস্বীকাৰ কৰাৰ কোনো উপায় নাই। আৰু দিছ ইজ ক'ব পাৰোঁ যে এই দুৰ্নীতি কথাটো চলত যেতিয়া চৰকাৰ আহিলে তাৰ পাছতে লাহে লাহে আপোনালোকৰ জৰিয়তে হওক বা ৰাইজৰ জৰিয়তে হওক আমাৰ সমাজ ব্যৱস্থাই গম পাইছে যে এই চৰকাৰ দুৰ্নীতি বিৰোধী অভিযান চলাই থাকিব, চলাই যাব। আৰু দুৰ্নীতি এনেকুৱা এটা ৰোডলৈকে গৈছে, খালি মই অসমীয়াৰ কথা কোৱা নাই, অল অভাৰ ইন ইণ্ডিয়া আপোনালোকে দেখিছে, ইণ্ডিয়াৰ পিকচাৰটো দেখি আছে। এতিয়া এই দুৰ্নীতি যদি বন্ধ কৰিব লাগে তেনেহ'লে মোদীজীৰ নিচিনা মানুহ লাগিব, তেনেহ'লে আমাৰ ৰাজ্যত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নিচিনা মানুহ লাগিব। তো এই যৌথ প্ৰয়াসটো আৰম্ভহে হ'ল আমাৰ চৰকাৰ কেতিয়া আহিল আপোনালোকে জানে, চলত আহিলে 8 বছৰ আগতে আমাৰ কেন্দ্ৰীয় চৰকাৰ আহিলে, সেইকাৰণে ইডিৰ আজিকালি চলি আছে। কিন্তু দুৰ্নীতি ইমান পৰ্যায়লৈকে গৈছে যে ইডিৰ যেতিয়া অভিযান হয় তেতিয়া মানুহ ধৰ্ণাত বহি যায় যে এইটো হ'ব নালাগে, যেতিয়া কোনো ঠাইত যদি আপোনাৰ এই এই ড্ৰাগছ ধৰে তেতিয়া আকৌ ধৰ্ণাত বহি যায় যে কিয় ড্ৰাগছটো ধৰিব লাগে। এই কথাখিনি আছে, আপোনালোকে দেখি আছে, বাট উই আৰ ট্ৰাইং আৱাৰ বেষ্ট। আমি এটা ভাল বস্তু সমাজক দিয়াৰ কাৰণে যেতিয়াই আমাৰ চৰকাৰ আহে, আপোনালোকে দেখিছে যে যি যি কাৰণত আমি আজিৰ দিনত ইয়াতে আহিলোঁ, এই যে আমাৰ আমাৰ এজন লোকপ্ৰিয় আৰু ক'ব পাৰোঁ যে জাতীয় নেতা আমাৰ এজন, যাক
আমি ভারতরত্ন আখ্যায়িত করল কেতিয়া আখ্যায়িত হল ভাল বস্তুটো ভাল কথাটো কেতিয়া পোহরলৈকে আহিলে 1999 যেতিয়া অটলজী আছিল বিজেপির কথা যেতিয়া আহিলে ভারতবর্ষ ঠিক তেনেকুৱা এখন প্রতিমূর্তি আমি স্থাপনা করল এই 2002 পার্লামেন্ট তো এই যেতিয়া ভাল এজন মানুষের প্রতিমূর্তি আমার পার্লামেন্টলৈকে গল কারণ এই যে দুর্নীতির কথা কৈছে গোপীনাথ বরদলৈয়ের নিচনা এজন নিকা মানুষ আমার রাজ্যত আসলে এই কথাটো জানিব লাগে এনকারেজ করিব লাগে এই এনকারেজমেন্টটো আমার সমাজ ব্যবস্থাত নাছিল আর এই নাছিল এই কারণে আমার সরকার আহার পাছতে আমি ট্রাই করি আছো যে কেনেকুৱা আমি দুর্নীতির ফলর পড়া সমাজ বা আমার যেটো মেশিনারি আছে আমার রাজ্যত বা রাষ্ট্রত আমি কেনেকুৱা একটু মুক্ত করি এটা একটা নিকা ব্যবস্থা নিব।